মই আজি আপোনালোকক দেখুৱাম বেংক একাউণ্ট ভোটাৰ আইডি পান কাৰ্ড ৰেচন কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নে নাই এইটো অনলাইনত কেনেকৈ চেক কৰিব পাৰিব মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক মই প্ৰথমতে দেখুৱাই লৈছোঁ আপোনাৰ ৰেচন কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নে নাই এইটো কেনেকৈ চেক কৰিব আপোনাৰ ৰেচন কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নে নাই এইটো চেক কৰাৰ বাবে আপোনাৰ মোবাইলৰ প্লে' ষ্ট'ৰ অ'পেন কৰিব লাগিব আৰু ইয়াত চাৰ্জ কৰিব লাগিব মেৰা ৰেচন যেতিয়াই চাৰ্জ কৰি দিব তেতিয়া আপোনাৰ সন্মুখত মেৰা ৰেচনৰ এপটো আহি যাব আপুনি এইটো ইনষ্টল কৰি ল'ব মোৰ মোবাইলত ইনষ্টল আছে সেইকাৰণে ইয়াত অ'পেন দেখুৱাইছে তাৰপিছত অ'পেন কৰি দিব যেতিয়াই অ'পেন কৰিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা আহিব আপুনি ইয়াত কেঞ্চেল কৰি দিব তাৰপিছত অলপ তল ফালে আহিব ইয়াত চাওক লিখা হৈ আছে আডাৰ চেণ্ডিং ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত দুটা অপশ্যন আহিছে এটা হ'ল ৰেচন কাৰ্ড নম্বৰ আৰু এটা হ'ল আধাৰ নম্বৰ আপুনি ৰেচন কাৰ্ড নম্বৰেৰে চেক কৰিব বিচাৰে নে আধাৰ নম্বৰেৰে চেক কৰিব বিচাৰে যিহেতু মই আধাৰ নম্বৰেৰে চেক কৰিব বিচাৰোঁ সেইকাৰণে আধাৰ ৰং চিলেক্ট কৰি দিলোঁ তাৰপিছত ইয়াত আধাৰ নম্বৰটো বহুৱাই দিব লাগিব তাৰপিছত ছাবমিটত ক্লিক কৰি দিব লাগিব যেতিয়াই ছাবমিটত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত ৰেচন কাৰ্ডৰ সকলো ডিটেইলছ ওলাই আহিব ইয়াত ৰেচন কাৰ্ড নম্বৰো আছে ইয়াত চাওক মেম্বৰ ডিটেইলছ আছে কাৰ কাৰ নাম আছে এইটো ৰেচন কাৰ্ডত তাৰপিছত ইফালে চাওক লিখা হৈ আছে আধাৰ চেণ্ডিং ইয়াত ই এছ ই এছ লিখা হৈ আছে তাৰমানে এই ৰেচন কাৰ্ডৰ সকলো সদস্যৰ নাম আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে এনেকৈ আপুনি চেক কৰিবও পাৰে আপোনাৰ বেংক একাউণ্ট আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নে নাই এইটো চেক কৰাৰ বাবে আপোনাৰ মোবাইলৰ এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু চেক আদাৰ বেংক একাউণ্ট লিংক ষ্টেটাছ লিখি চাৰ্জ কৰি দিব লাগিব যেতিয়াই চাৰ্জ কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা পে'জ আহিব ওপৰত চাওক লিখা হৈ আছে চেক আদাৰ পব্লিক বেংক লিংকিং ষ্টেটাছ ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব ইয়াত চাওক লিখা হৈ আছে চেক আদাৰ বেংক লিংকিং ষ্টেটাছ অলপ তলফালে আহিব ইয়াত চাওক দিয়া হৈ আছে আধাৰ নম্বৰ ইয়াত আধাৰ নম্বৰটো বহুৱাই দিব তাৰপিছত ইয়াত কেপচাৰটো বহুৱাই দিব তাৰপিছত চেন অ' টি পিত ক্লিক কৰি দিব যেতিয়াই চেন অ' টি পিত ক্লিক কৰি দিব আপোনাৰ ৰেজিষ্টাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অলপ তলফালে আহিব ইয়াত অ' টি পিটো বহুৱাই দিব তাৰপিছত ছাটমিটত ক্লিক কৰি দিব যেতিয়াই ছাটমিডত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত ওলাই পৰিব আপোনাৰ আধাৰ কাৰ্ড বেংক একাউণ্টৰ লগত লিংক আছেনে নাই মই যিটো চেক কৰিছোঁ ইয়াৰ লিংকটো পাঞ্জাৱ নেশ্যনেল বেংকৰ লগত আছে তলত চক লিখা আহিছে আপোনাৰ পান কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক হৈছেনে নাই এইটো চেক কৰাৰ বাবে আপোনাৰ এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু চাৰ্চ কৰিব লাগিব পান আধাৰ লিংক ষ্টেটাছ চেক লিখি চাৰ্চ কৰি দিব লাগিব যেতিয়াই ছাৰ্চ কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা আহিব ওপৰত চাওক লিখা হৈ আছে পান আদাৰ লিংকিং চেক ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা আহিব ওপৰত চাওক দিয়া হৈ আছে পান ৰং ইয়াত পান নম্বৰটো বহুৱাই দিব তলত ডেট অফ বাৰ্থটো বহুৱাই দিব তাৰপিছত এই কেপচাৰটো ইয়াত বহুৱাই দিব তাৰপিছত ছাটমিটত ক্লিক কৰি দিব যেতিয়াই ছাবিটত ক্লিক কৰি দিব তেতিয়া ইয়াত চাওক লিখা আহিছে আধাৰ ইজ অলৰেডি লিংকেড টু পান এনেকৈ আপুনি আপোনাৰ পান কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নে নাই চেক কৰিব পাৰে আপোনাৰ ভোটাৰ আইডি আধাৰ কাৰ্ডৰ লগত লিংক হৈছেনে নাই এইটো চেক কৰাৰ বাবে আপুনি গুগল ব্ৰাউজাৰ অ'পেন কৰিব আৰু এন বি এছ পি লিখি চাৰ্চ কৰি দিব যেতিয়া চাৰ্চ কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ওপৰত চাওক লিখা হৈ আছে নেশ্যনেল ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব অলপ তলফালে আহিব ইয়াত চাওক লিখা ৱেবছাইটেক এপ্লিকেশ্যন ষ্টেটাছ ইয়াত ক্লিক কৰি দিব যেতিয়া ইয়াত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা আহিব আপুনি ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰি দিব তাৰপিছত আপোনাৰ ৰেফাৰেন্স নম্বৰটো ইয়াত বহুৱাই দিব তাৰপিছত টেগ ষ্টেটাছত ক্লিক কৰি দিব তেতিয়া আপোনাৰ ওলাই পৰিব আপোনাৰ ভোটাৰ আইডি আধাৰ কাৰ্ডৰ লগত লিংক হৈছেনে নাই এনেকৈ আপুনি চেক কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে